আমাৰ ওচৰতে থকা কিছুমান খাদ্য বৰ সোৱাদযুক্ত নহয়নে? এয়া কচু ফুল, ডিলবিলাক আৰু সেউজীয়া অংশ মই গুচাই আছোঁ। কিছুমান ওচৰতে থকা খাদ্যবিলাক আমি বুটলি খাব লাগে, নহ'লে যদি নাই বজাৰত ওলাই গ'লে কিছুমান সৰু সৰু বেপাৰীয়ে এইবিলাক গাঁৱলীয়া বস্তু বিকে, আমি তেওঁলোকৰ পৰা কিনিব লাগে, যিহেতু তেওঁলোকৰো লাভ হয় আমাৰো লাভ হয়, নহয়নে? কম পইচা কিন্তু খাবলৈ সোৱাদযুক্ত কচু ঠাৰিয়ে হওক বা ফুলেই হওক বা পাতেই হওক আমাৰ কাৰণে খুবেই ভাল, যিসকল এনিমিয়া তেওঁলোকৰ কাৰণে খুবেই ভাল, নহয়নে? হেলথ বেনিফিট বহুত থাকে। এয়া সকলোবোৰ মই গুচাই ল'লোঁ, তাৰপাছতে এয়া সকলোবোৰ যোগাৰ কৰি লৈছোঁ আৰু ধুৰোৱাৰ পিছতে মই এনেকৈ কাটি ল'লোঁ। আপোনালোকে কেনেকৈ খাই কচু ফুল? পাততিও খাব পাৰি কিন্তু দেই, কিন্তু এতিয়া যিহেতু বাৰিষা বইল কৰি ল'ব লাগে। এয়া পানী লৈছোঁ আৰু লগতে কচু কাটি থোৱাখিনি মই দি দিছোঁ। যদি চিটি মাৰে তেতিয়া কিন্তু সোনকালে হয়, এতিয়া অকণমান দেৰি লাগিব, নিমখ দি দিছোঁ সোনকালে সিজিবৰ কাৰণে। চিটি মাৰিলে তিনিটামান চিটিতেই হৈ যাব। এতিয়া লোকেল মছলাৰ সৈতে বনাম দেই, গোটা জিৰা আৰু ধনিয়া অকণমান দেৰি মই তিয়াই থ'ম, তেতিয়া পটককৈ মিক্সিত গুড়ি হ'ব। এয়া লৈ ল'লোঁ তিয়াই থোৱাখিনি আৰু লগতে নহৰু আৰু জলকীয়া, আদা কিন্তু দিব নালাগে, আৰু এয়া জালুক, এই সকলোবোৰ দি মিক্সিত মই এনেকৈ আধা পিচা কৰি ল'লোঁ। খাবলৈ এনেকৈ খুব সোৱাদ লাগে। এয়া মই কচু ফুলখিনি এতিয়া পানীখিনি আঁতৰাই ল'ম। এয়া দেখিছে বঢ়িয়াকৈ সিজিছে, একেবাৰে গলিয়ে গৈছে। আৰু এয়া মই কেৰাহী এখনত লৈ শুকান জলকীয়া দি দিলোঁ আৰু লগতে দি দিছোঁ পিঁয়াজ। যেতিয়ালৈকে পিঁয়াজখিনি ৰঙচুৱা নহয় তেতিয়ালৈকে মই নিদিওঁ, কচুখিনি অকণমান ৰঙচুৱা হ'বলৈ দিম। এয়া ভাজি আছোঁ, অকণমান সিজিবলৈ আৰম্ভ কৰিছে পিঁয়াজখিনি, তেতিয়াই মই লগে লগে দি দিছোঁ পিচি থোৱা মছলাখিনি। এইখিনি অকণমান ভাজি ল'ম, ভজাৰ পিছতে কি হ'ব, অকণমান কালাৰটো পৰিৱৰ্তন হ'ব, তেতিয়াই মই দি দিম কচু ফুলখিনি। প্ৰথমতে বিলাহী এটাও দি দিছোঁ, আপোনালোকে যদি থাকে তেতিয়াহ'লে আপোনালোকে থেকেৰাও দিব পাৰে, নহ'লে বিলাহীও দিব পাৰে, জলকীয়া অকণমান বেছিকৈ দিব যিহেতু খজুৱাব পাৰে, কিন্তু নখজুৱাই সাধাৰণতে। এয়া অকণমান নিমখ দি দিছোঁ, কিন্তু অকণমান শুকান জেগা হ'লে বেছি ভাল বস্তুটো, অকণমান মানে যেতিয়া পানী থকা জেগা হ'লে অকণমান খজুৱাব পাৰে। তো এয়া দি দিলোঁ কচু ফুলখিনি। এনেকৈ খাবলৈ মই খুবেই ভাল পাওঁ, আপোনালোকে কোনে কোনে ভাল পায় বাৰু জনাবচোন। এইবিলাক খাদ্য আচলতে আমাৰ খুব ওচৰতে পোৱা যায়, কিন্তু আমি এলাহৰ কোবত আমি বুটলিবলৈ বেয়া পাওঁ, কিন্তু মই কিন্তু বেয়া নাপাওঁ দেই, মই লোকেল বস্তু বুটলি খাওঁ। এয়া লগতে জালুকখিনি দি আৰু অকণমান দি দিছোঁ, মানে পিচা আছিলে, এয়া অকণমান এনেকৈ তেতিলে দিছোঁ, হৈ গ'ল ৰেডি। বাই বাই।